এপাহি সুখ এপাহি দুখ আগবঢ়াইছে ষ্টাৰ চিমেণ্ট সলিড ছেটিং আমুল দ্য টেষ্ট অফ ইণ্ডিয়া নেছলে এভৰিডে টি ইজ পাৰফেক্ট পাৰ্টনাৰ আৰু ফিউচাৰ কুকৱেৰ টেনচন নল'বা এতিয়া সকলো ঠিক হৈ যাব মোৰ হেলথটোও ঠিক হ'ব মনটোও ঠিক হৈ যাব কাৰণ মোৰ কেয়াৰ ল'বলৈ তুমি যে আহিছা তুমি কম নহয় দেই মূৰত বা কি আছে জানো কেতিয়াবা দিনত ভয় খুৱায় কেতিয়াবা আকৌ ৰাতি ভয় খুৱাই দিয়ে এনেকে হৈ থাকিলেচোন মই মৰি থাকিম হে ভগৱান ডক্টৰে কৈছে এইবাৰ হেনো আমি লাকি লগে লগে ডক্টৰ পালোগৈ আনকি এতিয়া আপুনি ৰেষ্ট লৈ যাওক কালি ৰাতিপুৱা আকৌ সোনকালে যাব লাগিব নহয় আণ্টি ময়ো আপোনাৰ লগতে যাম আংকলে কাবাৰ দেখা পালেহে মনটো শান্তি লাগিব ঠিক আছে বাৰু নহ'লে তুমি তেতিয়া যাব নালাগে এতিয়া মই ৰাতিপুৱাই যাম নহয় তুমি ইমান দেৰিলৈকে সাৰি আছা ৰাতিপুৱা উঠিলে তোমাৰ কষ্ট হ'ব মই গৈ নিবিড়ক পঠিয়াই দিম তুমি নিবিড়ৰ লগতে গুচি যাবা হ'ব ঠিক আছে আণ্টি অলপ ভাল পাইছোঁ এটা কাম কৰা তোমালোক ঘৰলৈকে যোৱা ফ্ৰেছ হৈ আহাগৈ ঠিক আছে দেউতা মা থাকোঁতে মই অলপ ফ্ৰেছ হৈ আহোঁ সাগৰিকা বোলা দেউতা মই আহি আছোঁ সাগৰিকা যোৱা
দেউতাই ভাল পাইছে। কালি যে মোৰ ভয়ে লাগি গৈছিল, ভগৱানৰ কৃপাত যে ঠিক হ'ল। আৰু দেউতাৰ বেমাৰৰ কাৰণে হ'লেও সাগৰিকা যে আহিল। ইমান দিনে কনফিউজ হৈ আছিলোঁ, সাগৰিকাই সঁচাকৈ মোক বেয়া পাই গুচি গৈছে নে আন কিবা কাৰণত গৈছে। কিন্তু এতিয়া গম পালোঁ, সাগৰিকাই আমাক বেয়া পাই যোৱা নাছিল। আমাক বেয়া পোৱা হ'লে তাই আমাৰ কাৰণে ইমানখিনি কষ্ট নকৰিলেহেঁতেন। থেংক ইউ সাগৰিকা। দেউতাৰ বেমাৰ হোৱাৰ কাৰণে মই আহিব লগা হ'ল, নহ'লে কেতিয়াও মাৰ কথা অমান্য কৰি মই নিবিড়ৰ ফেমিলিৰ লগত ক্লজ হ'ব নিবিচাৰিলোহেঁতেন। কিন্তু আজি আৰু মোৰ বেলেগ একো অপশ্যন নাই। মানুহৰ জীৱনটোতকৈ মোৰ নিজৰ আশাবোৰ ডাঙৰ নহয়। মোৰ মাৰ মৰমৰ ঘৰটো পোৱাৰ আশা কৰি মই যদি নগ'লোহেঁতেন, তেনেহ'লে দেউতাৰ যদি কিবা নাই নাই, মই যি কৰিছোঁ দেউতাৰ কাৰণে কৰিছোঁ, সেইবুলি মাৰ কথাও মই পাহৰি যোৱা নাই। ড্ৰাইভাৰ, ইয়াতে গাড়ীখন ৰখাই দিব। গাড়ীখন ইয়াতে ৰখালা যে, কলৈ যোৱা? মোৰ ঘৰলৈ, মানে পৰীৰ ঘৰলৈ। তোমাৰ ঘৰটো সেইখনে? আৰু পৰীৰ ঘৰটো তোমাৰ ঘৰ কেতিয়া পৰা হ'ল? সেইখন মোৰ ঘৰ আছিল, কিন্তু এতিয়া নহয়। গতিকে মই মোৰ নিজৰ ঠাইলৈ যাম। লৈ যোৱা একেবাৰে খুই দিয়া কাষৰতে লৈ যোৱা। উমায়া, দুৱাৰখন খোলাই আছে। শহুৰৰ গা কেনেকুৱা এতিয়া? এতিয়া ভাল পাইছে। তই গুচি আহিলি যে, ৰাতি আমাৰ কষ্ট হোৱাৰ কাৰণে দেউতাই জোৰ কৰি আমাক ৰেষ্ট ল'ব পঠাই দিছে। এইটো বাৰু ঠিকে আছে, কিন্তু তই ঘৰলৈ যাব এৰি ইয়াতে গুচি আহিলি যে আকৌ। মই ঘৰলৈ নাযাওঁ বুলি তই নাজানো নেকি? সাগৰিকা, তই হাজবেণ্ডে তোক নিবলৈ অহাৰ পিছতো তই একেটা কথাকে যে কৈ আছ। নিবিড়ে তোক আহিবলৈ মানা কৰা নাছিল জানো? কৰিছিল, কিন্তু তেওঁ কৰিলে বুলিয়ে মই তেওঁৰ সকলো কথা মানি ল'ব নোৱাৰোঁ নহয়। কিয়? কিয় তই নাজানো? চা সাগৰিকা, তই আকৌ একেটা ভুলকে কৰিবলৈ গৈ আছ। এবাৰ ঘৰ এৰি আহি পেলাই তোৰ কি অৱস্থা হৈছে সেইটো মই নেদেখা নহয় নহয়। গতিকে তই চান্স পাই সেই চান্সটো হেৰুৱাটো ভুল হ'ব। এতিয়াও সময় আছে, তই ঘৰলৈ গুচি যা। দেউতাৰ বেমাৰ কাৰণে মই হস্পিটেললৈ খবৰ ল'বলৈহে গৈছিলোঁ। ঘৰলৈ উভতি যোৱা নাছিলোঁ আৰু কেতিয়াও নাযাওঁ। তই মূৰ্খামি কৰি গৈ আছ। তই ইমানবোৰ ভুল কৰাৰ পাছতো তোৰ হাজবেণ্ডে তোক কিমান ভাল পায় সেইটো নেদেখা নহয় নহয়। তাৰ পাছতো তই এনেকুৱাখন কৰি আছ যে তোৰ হাজবেণ্ডৰ লগত অন্যায় কৰা হ'ব। সাগৰিকা, তই ঘৰলৈ উভতি যোৱাটোৱে ভাল হ'ব। পৰি, তই মোক এটা কথা ক, মই ইয়াত থকাৰ কাৰণে তই মোক বেয়া পাইছ নেকি? তই বলিয়া হৈছ নেকি? মই আকৌ কেলৈ বেয়া পাম? যদি নাই কোৱা তেনেহ'লে আজিৰ পৰা মোক এইবোৰ কথা নক'বি। আৰু যদি আজিৰ পৰা এইবোৰ কথা কওঁ তেনেহ'লে মই ধৰি ল'ম যে তই মই ইয়াত থকাৰ কাৰণে বেয়া পাইছ কাৰণে কৈ আছ। গাড়ীখন ইয়াতে ৰখালা যে, কলৈ যোৱা? মোৰ ঘৰলৈ, মানে পৰীৰ ঘৰলৈ। তোমাৰ ঘৰটো সেইখনে? আৰু পৰীৰ ঘৰটো তোমাৰ ঘৰ কেতিয়া পৰা হ'ল? সেইখন মোৰ ঘৰ আছিল, কিন্তু এতিয়া নহয়। গতিকে মই মোৰ নিজৰ ঠাইলৈ যাম। লৈ যোৱা একেবাৰে Thank you.
ছাৰৰ ছাগৈ মূৰ বিষাইছে, ৰাতি টোপনি ক্ষতি হৈছে। মই অকণমান মূৰটো মালিচ কৰি দিওঁগৈ, আৰাম পাব। তুমি ইয়াত কি কৰিছা? ছাৰ, আপোনাৰ মূৰটো বিষোৱা বুলি মই মাছাজ কৰি দিম বুলি ভাবিছিলোঁ। মোক কোনো মাছাজৰ প্ৰয়োজন নাই। তুমি মূৰৰ বিষ কমাব নোৱাৰা, বহাবহে পাৰা। আপুনি তেনেকৈ কিয় কৈছে ছাৰ? মই ভাবিছিলোঁ আপুনি মূৰত হাতখন দি থকাৰ কাৰণে মূৰটো বিষোৱা বুলি ভালকৈ মাছাজ কৰি দিওঁ। আগতে টেনশ্যনবোৰ দিবা আৰু এতিয়া? আপুনি মোক কালিৰ কথাটোৰ কাৰণে বেয়া পাই আছে। আচলতে মই আংকেলৰ বেমাৰ হোৱা বুলি গম পোৱা নাছিলোঁ আৰু মোৰ ভৰিখনো যথেষ্ট বিষ হৈ আছিল, সেইকাৰণে খঙতে। সেইখিনি সময়ত মই কেনেকৈ দেউতাৰ ওচৰত পাওঁ সেইটো টেনচনত আছোঁ, আৰু তুমি আৰু এইবোৰ কথা কৈ মোক আৰু টেনচন দিব বিচাৰিছিলা? ছাৰ, মই তেনেকৈ ভবা নাছিলোঁ। মোৰ দেউতাৰ জীৱনটোতকৈ তোমাৰ অটত আহিবলগীয়া কথাটোহে ডাঙৰ হ'ল। ছাৰ, মই আংকেলৰ বেমাৰ হোৱা বুলি গম পোৱা নাছিলোঁ, গম পোৱা হ'লে আপোনাক ফোন মেছেজ কৰি কেতিয়াও ডিষ্টাৰ্ব নকৰিলোহেঁতেন। কথাটো গম পোৱাৰ পিছত মোৰো কিমান টেনচন হৈছিল মইহে গম পাইছোঁ। বাৰে বাৰে আংকেলৰ ওচৰলৈ যাবলৈ মন গৈছিল। আপোনালৈ ফোন কৰি কোনখন হস্পিটেলত আছে জানিবৰ কাৰণে ট্ৰাই কৰিছিলোঁ, কিন্তু আপুনি মোৰ ফোনটোকে ৰিচিভ নকৰিলে। আন্টি অহাৰ পিছতে মই ভালদৰে কথাখিনি গম পালোঁ। তোমাৰ ইমান টেনচন হোৱা হ'লে ঘৰত আৰামত বহি নাথাকিলাহেঁতেন, হস্পিটেললৈ গ'লাহেঁতেন। কালি গম পোৱা নাছিলা নাই, আজিতো গম পাইছিলা, আজি যাব পাৰিলাহেঁতেন। তোমাক মোৰ এইখিনি কথা কোৱাৰ কোনো প্ৰয়োজন নাই, খবৰ লোৱা নোলোৱা তোমাৰ নিজৰ কথা। কিন্তু মই তোমাক এইটো কাৰণে কৈছোঁ, তুমিতো সদায় নিজকে আমাৰ ঘৰৰ পৰিয়ালৰ এজন সদস্য বুলি ভাবা, আৰু পৰিয়ালৰ সদস্য এজনে পৰিয়ালৰ মানুহ এজন বিপদত পৰোঁতে সহায় কৰাৰ কথা ভাবে, টেনচন দিয়াৰ কথা নাভাবে। 9 বাজি গ'ল, এতিয়ালৈকে অফিচলৈ যোৱাৰ কথা ভবাই নাই নেকি? ছাৰ, মই এবাৰ হস্পিটেললৈ যোৱাৰ কথা ভাবিছিলোঁ, পিছত অফিচলৈ যাম। মিছ দ্বাৰা, যেতিয়া যাৰ যিটো ডিউটি সেইটো ভালদৰে পালন কৰিব লাগে। মোৰ আজি দেউতা অসুস্থ, আজি মোৰ কাৰণে হস্পিটেললৈ যোৱাটো ডাঙৰ ডিউটি, আৰু অফিচত মোৰ এবচেঞ্চত আটাইখিনি কাম কৰাটো তোমাৰ ডিউটি। আৰু জানা দ্বাৰা, তোমাৰ প্ৰব্লেমটো ক'ত? তুমি টাইমমতে নিজৰ ডিউটি চলাই নিব নোৱাৰা, আৰু নিজৰ ডিউটিৰ প্ৰতি গুৰুত্ব নিদিয়া মানুহক মই একেবাৰে পচন্দ নকৰোঁ, স্পেচিয়েলি মোৰ অফিচ ষ্টাফক। ছাৰে ইমান বেয়াকৈ ক'লে, মইতো আংকেলৰ খবৰ ল'ম বুলি ৰাতিপুৱাই যাম বুলি ভাবিছিলোঁ, কিন্তু আণ্টিয়েহে মানা কৰিলে, এতিয়া ছাৰে মোক বেয়া পালে।